নমস্কাৰ আসাম টেকটক্সৰ দৰ্শকসকলক মই একিটাই স্বাগতম জনাইছো আৰু এই মুহূৰ্তত লৈ আহিছো কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আৰু আজি ভাৰতৰ লগতে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা বহুকিটা গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু এই ধৰণৰ খবৰ নিতৌ চাই থাকিবলৈ আসাম টেকটক্স চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ভিডিঅ'টো লাইক কৰি মোক উৎসাহিত কৰিব বুলি আশা কৰিলো তেন্তে আহক আজি খবৰকিটা আৰম্ভ কৰো দৰ্শকসকল আজিৰ প্ৰথমটো গুৰুত্বপূৰ্ণ আৰু বিগ ব্ৰেকিং নিউজটো হৈছে ব্ৰহ্মপুত্ৰত এক ভয়ংকৰ নাও দুৰ্ঘটনা সাবত সংঘটিত হৈছে এই ভয়ংকৰ নাও দুৰ্ঘটনাটো ভৰা লুইটত খণ্ডনহীন কেইবাজনো যাত্ৰী আৰু 5 জনকৈ যাত্ৰী সাঁতুৰি ওলাই আহিবলৈ সক্ষম হয় নাওখনৰ 4 জন যাত্ৰী বৰ্তমানলৈকে খণ্ডনহীন অৱস্থাত আছে আৰু 9 জন যাত্ৰী আছিল নাওখনত মাহমৰৰ পৰা বালিজানলৈ আহি আছিল নাওখন আৰু খণ্ডনহীন শংকৰ যাদৱ শংকু কৰ্মী আৰু ধমেন দাস ইয়াৰ লগতে কিষণ যাদৱ নামৰ ব্যক্তিজনো খণ্ডনহীন হৈ আছে আজি পৰৱৰ্তী খবৰটো হৈছে অব্যাহত থাকিব প্ৰবল বৃষ্টিপাত 20 তাৰিখেও প্ৰবল বৃষ্টিপাতৰ সতৰ্কবাণী আৰু 20 জুনত অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে 20 জুন পৰ্যন্ত প্ৰবল বৃষ্টিপাতৰ সতৰ্কবাণী জাৰি কৰা হৈছে আৰু কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ পৰা আহিছে সতৰ্কবাণী এই মুহূৰ্তৰ এটা বিগ ব্ৰেকিং নিউজ কাটাখাল নদীৰ মথাউৰি খহিল মথাউৰিৰ ছিঙি যোৱাৰ পিছতে এতিয়া হাহাকাৰ পৰিস্থিতিৰ অঞ্চলটোত আতংকিত হৈ পৰিছে নদী কাষৰীয়া ৰাইজ আৰু হাইলাকান্দিৰ মোহনপুৰত এই ভয়ংকৰ বান পৰিস্থিতি সৃষ্টি হৈছে বাঢ়নি পানীয়ে খহাই পেলালে মথাউৰি सरकार নহয় একমাত্ৰ আল্লাহ যে পৰিত্ৰাণ দিব পাৰিব বানৰ পৰা বানৰ মাজতে এতিয়া দুৱা কৰিলে আজমলে যত অপৰিৱৰ্তিত বান পৰিস্থিতি শনিবাৰে নিশা যমুনামুখৰ সৰুপথাৰত অস্থায়ী শিবিৰত উপস্থিত হৈ বান পৰিস্থিতি বুজ লয় সাংসদ বদৰুদ্দিন আজমলে বানাক্ৰান্তৰ দুৰ্দশাৰ মাজতে দুৱা কৰিলে সাংসদ বদৰুদ্দিন আজমলে লগতে আজমল ফাউণ্ডেশ্যনেও বানাক্ৰান্ত ৰাইজক সহায়ৰ হাত আগবঢ়াব বুলি আশ্বাস প্ৰদান কৰে তেওঁ এই সন্দৰ্ভত জিলা প্ৰশাসনৰ বিষয়াসকলৰ লগত আলোচনা মৰ্মে তেওঁ ব্যক্তিগত সংস্থা আজমল ফাউণ্ডেশ্যন আৰু মকজুৰুল মা আৰিফৰ জৰিয়তে বানপীড়িত লোকক সাহায্য আগবঢ়াব বুলি তেওঁ সংবাদ মাধ্যমৰ আগত অৱগত কৰায় লগতে আজমলে বান বিধ্বস্ত অসমৰ ৰাইজক সকাহ দিবলৈ 10,000 কোটি টকা দিবলৈ প্ৰধানমন্ত্ৰীৰ ওচৰত দাবী জনায় পুনৰ কৃত্ৰিম বানত বুৰিল মহানগৰ মূল পথত এক আঁঠু পানী কৃত্ৰিম বানত ডুব গৈছে মহানগৰীৰ বিভিন্ন প্ৰাণ বানৰ বাবে এতিয়া নাজল নাথল অৱস্থা মহানগৰবাসীৰ ৰাজ্যত বান পৰিস্থিতি জটিল হৈ পৰাৰ সময়তে বৃদ্ধি পাইছে এতিয়া ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ নিশাৰ ভাগত অহা এজাক প্ৰবল বৰষুণৰ ফলত এতিয়া মহানগৰীৰ একাংশ অঞ্চল পানীত ডুব গৈছে জুৰুড অনিল নগৰ নবীন নগৰ সকলো এতিয়া পানীৰ তলত আনহাতে বাঢ়নি পানী প্ৰকোপ বৃদ্ধি পোৱাৰ বাবে অনিল নগৰত ফাটিল ভৰলুৰ গাৰ্ডৱাল ফাটি পানী সোমাইছে অনিল নগৰত সমগ্ৰ ৰাজ্যৰ লগতে এতিয়া বিগত 7 দিনে কৃত্ৰিম বানত কক বকাইছে মহানগৰবাসী সময়মতে নলা নিষ্কাশন নকৰাৰ বাবে আজি মহানগৰবাসীয়ে জিয়াটো ভুগিব লগা হৈছে মন্ত্ৰী অতুল বৰাৰ কনভয় দুৰ্ঘটনাত পতিত কেইবাজনো লোক আহত নগাঁও জিলাৰ সামগুৰি তিনিআলিত ৰাজ্য চৰকাৰৰ কৃষি মন্ত্ৰী অতুল বৰাৰ কনভয় দুৰ্ঘটনাত পতিত হোৱাৰ খবৰ আহিছে সামগুৰি হাইস্কুলৰ সন্মুখত মন্ত্ৰী অতুল বৰাৰ কনভয়ে এজন পথচাৰীক মহতিয়াই নিয়ে দুৰ্ঘটনাটোৰ ফলত কনভয়খনৰ চালকসহ কেইবাজনো লোক আহত হয় দুৰ্ঘটনাটোত সংঘটিত হোৱাৰ লগে লগে স্থানীয় ৰাইজৰ সহযোগত আহতসকলৰ সৈতে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত এজন লোকক সংকটজনক অৱস্থাত নগাঁৱলৈ প্ৰেৰণ কৰে গুৰুতৰভাৱে আহত লোকজন সামগুৰিৰ মণিকণ দাস বুলি চিনাক্ত কৰিছে এক ভয়ংকৰ অঘটন মাছ আকাশতে বন্ধ হৈ পৰে
185 যাত্ৰী থকা বিমানৰ ইঞ্জিন চৰাইৰ সৈতে খুন্দা খাই স্পাইচ জেটৰ বিমান এক অতিকে ভয়ংকৰ অঘটন সংঘটিত হয় মাছ আকাশতে 185 যাত্ৰী থকা এখন বিমানৰ ইঞ্জিন বন্ধ হৈ পৰে মাছ আকাশত লগতে জুই লাগি যায় বিমানখনত ঘটনাৰ সন্দৰ্ভত জানিব পৰা অনুসৰি বিহাৰৰ পাটনা বিমানবন্দৰত এই ডাঙৰ দুৰ্ঘটনাটো সংঘটিত হোৱাৰ খবৰ পোৱা গৈছে পাটনাৰ পৰা দিল্লীলৈ যোৱা স্পাইচ জেটৰ এখন বিমানত হঠাতে জুই লাগি যায় যাৰ ফলত বিমানখনে বিমানবন্দৰত জৰুৰী অৱতৰণ কৰিবলৈ বাধ্য হৈ পৰে জানিব পৰা মতে জুই লগাৰ সময়ত বিমানখনত 185 গৰাকী যাত্ৰী আছিল কথমপি প্ৰাণ ৰক্ষা পৰে যাত্ৰীসকলৰ স্পাইচ জেটৰ ফালৰ পৰা জনোৱা মতে বৰ্তমানে সকলো যাত্ৰীকে সুৰক্ষিতভাৱে স্থানান্তৰ কৰা হৈছে তথ্য অনুসৰি বিমানখন উৰি থকা অৱস্থাত ইঞ্জিনটোত জুই লাগিছিল ঘটনাৰ বিষয়ে জনাৰ লগে লগে অগ্নি নিৰ্বাপক বাহিনী ঘটনাস্থলীলৈ আহে আৰু বিমানখনে অৱতৰণ কৰাৰ লগে লগে বিমানখনৰ জুই নিৰ্বাপিত কৰে 25 বছৰীয়া ছোৱালীৰ লগত বিবাহপাশত আবদ্ধ হল বৃদ্ধ চাকৈনাৰ প্ৰতিক্ৰিয়া ভাৰতত চলি আছে এতিয়া বিয়াৰ বতৰ আৰু এই সময়ছোৱাত প্ৰতিদিনে লাখ লাখ দম্পতীয়ে বিবাহপাশত আবদ্ধ হৈ আছে বিয়াৰ বহু ভিডিঅ' এতিয়া প্ৰতিদিনে ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰা হয় আৰু এই ভিডিঅ'বোৰ এনেকুৱা যিবোৰ কিবা নহয় কিবা এটা অন্যান্য কাৰণত ভাইৰেল হৈ পৰে মানুহে কয় যে দম্পতি ওপৰৰ পৰাই থিৰাং হৈ আহে আৰু এই কেইদিন এহাল দম্পতিৰ এটা ভিডিঅ' ভাইৰেল হৈ আছে যিটো দেখি আপোনালোকেও আচৰিত হ'ব হয় ঠিকে শুনিছে এই ভিডিঅ'টোত দৰাৰ বয়স 60 বছৰতকৈও অধিক যেন লাগিছে একে সময়তে কইনাৰ বয়স 25 বছৰতকৈ বেছি দেখা নাযায় দৰা কইনাৰ বয়সৰ মাজত ইমান বৃহৎ ব্যৱধানে সকলোৰে জ্ঞান উৰুৱাই দিছে ভিডিঅ'টো পোহৰলৈ অহাৰ পাছত ছ'চিয়েল মিডিয়া ব্যৱহাৰকাৰীসকলে বিশ্বাসত ল'ব পৰা নাই যে এনেকুৱাও হ'ব পাৰেনে এই ভিডিঅ'টোত এজন বৃদ্ধক দৰাৰ গেটআপত বহি থকা দেখা গৈছে একে সময়তে কইনা কাষতে হাঁহি থকা দেখা যায় ভিডিঅ'টো চাই গম পোৱা গৈছে যে জয়মালাৰ অনুষ্ঠান শেষ হৈছে ইয়াৰ পিছত দৰা কইনা দুয়োকে মঞ্চত বহি থকা দেখা যায় আপুনি দেখিব পাৰে যে বহি থকা দৰা কইনাৰ বয়সত 35 বছৰতকৈও অধিক ব্যৱধান আছে দৰাক দেখি সকলোৱে বাবাজী বুলি মাতিছে দৰাৰ দাড়ি সম্পূৰ্ণ বগা আটাইতকৈ ধেমেলীয়া কথাটো ভিডিঅ'টোত দেখা যায় যেতিয়া কেমেৰামেনে ভিডিঅ'টো বনাবলৈ কেমেৰাটো কইনাৰ ফালে আঙুলিয়াই দিয়ে ভিডিঅ'টো চাওক চকুৰ আগত উঠুৱাই লৈ গ'ল এজন মটৰ চাইকেল আৰোহী কৰিমগঞ্জৰ গান্থা এলেকাত এই ঘটনা সংঘটিত হৈছে চাওক এই সমগ্ৰ দৃশ্যটো অগ্নিবীৰৰ বাবে ভাৰতীয় বায়ুসেনাই দিলে বিজ্ঞাপন 24 জুনৰ পৰা নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ জানকীয়াৰ সবিশেষ IAFে কয় যে বয়সৰ সীমাৰ বাহিৰেও প্ৰয়োজনীয় শৈক্ষিক অৰ্হতা শাৰীৰিক আৰু চিকিৎসা মানদণ্ডৰ বিষয়ে পিছত বিতংভাৱে উল্লেখ কৰা হ'ব দেশৰ কেইবাখনো ৰাজ্যত হিংসাত্মক আন্দোলনে বিধ্বংসী ৰূপ ধাৰণ কৰি থকাৰ সময়তে দেওবাৰে ভাৰতীয় বায়ুসেনাই ব্যাপক আন্দোলনৰ সূচনা কৰা অগ্নিপথ নিযুক্তি আঁচনিৰ সবিশেষ প্ৰকাশ কৰে 24 জুনৰ পৰা নিযুক্তিৰ প্ৰক্ৰিয়া আৰম্ভ হ'ব IAFৰ নথিখনত আন বহুতো কাৰকৰ লগতে যোগ্যতা শৈক্ষিক
অৰ্হতা চিকিৎসা মানদণ্ড মূল্যায়ন ছুটি পাৰিতোষিক জীৱন বীমা অৱতৰণ আদিৰ তালিকা দিয়া হৈছে যেহেতু নিযুক্তিৰ প্ৰক্ৰিয়া 18 বছৰ তলৰ লোকৰ বাবেও মুকলি সেয়ে 18 বছৰ তলৰ লোকসকলৰ বাবে নামভৰ্তি প্ৰয়পত্ৰত অভিভাৱকসকলে স্বাক্ষৰ কৰিব লাগিব বুলি IAFৰ অধিসূচনাত কোৱা হৈছে আকৌ পূৰ্ণ যৌৱনা হৈ উঠিব গুৱাহাটী অন্য স্থানলৈ স্থানান্তৰণ হ'ব ৰাজ্যৰ ৰাজধানী যোৱা কিছুদিন ধৰি একেৰাহে হৈ থকা নেৰানেপেৰা বৰষুণে গুৱাহাটীৰ বহু অঞ্চল জলমগ্ন কৰিছে মহানগৰবাসীৰ দৈনন্দিন জীৱন ব্যাহত হৈ পৰিছে যাতায়াত ব্যৱস্থাত জটিলতা আহিছে অন্য অৰ্থত বৰষুণ সৃষ্ট কৃত্ৰিম বানপানীয়ে উত্তৰ পূৰ্বাঞ্চলৰ প্ৰাণকেন্দ্ৰ তথা প্ৰৱেশদ্বাৰ হিচাপে পৰিচিত গুৱাহাটীত অভিযোগ যেন উপহাস কৰিছে আৰু সেইবাবে গুৱাহাটী মহানগৰীৰ ভৱিষ্যতক লৈ এতিয়া নতুন চিন্তা চৰ্চা আৰম্ভ হৈছে কিন্তু কি সেই চিন্তা চৰ্চা সবিশেষ জানোৱা হওক ৰাজ্য চৰকাৰৰ এক শীৰ্ষ সূত্ৰৰ পৰা সম্ভেদ পোৱা অনুসৰি জনতা ভৱন আৰু অসম বিধানসভা সচিবালয় গুৱাহাটীৰ পৰা স্থানান্তৰিত হ'ব পাৰে তাৰ পৰিৱৰ্তে চৰকাৰী পৰ্যায়ত ছিংগাপুৰৰ আৰ্হিত গুৱাহাটী মহানগৰী পৰ্যটনৰ প্ৰাণকেন্দ্ৰ হিচাপে গঢ়ি তুলিবলৈ চিন্তা চৰ্চা চলিছে তাৰ লগে লগে দেশত গুৱাহাটীয়ে এক নতুন পৰিচয় লাভ কৰিব সেউজ মহানগৰ হিচাপে পৰিচিত হ'ব গুৱাহাটী আৰু দেশৰ অন্যতম পৰ্যটন মহানগৰ মৰ্যাদাও লাভ কৰিব পাৰে কিন্তু তাৰ লগে লগে উত্তৰ পূব ভাৰতৰ অন্যতম মহানগৰখনে হেৰুৱাব আন এক পৰিচয় সেই পৰিচয় হ'ল ৰাজধানীৰ পৰিচয়